আপনালোক সকলকে স্বাগতম জানাইছো আমার চ্যানেললৈ। কি খবর বাৰু সকলোৰে? আশা কৰো সকলো ভালে আছে। আৰু এতিয়া 3টামান বাজিবই বাৰু, মই এঠাই যাব লাগিছে, হে ভাবিলো ভিডিঅটো কৰো। মানে ভিডিঅটো কৰাৰ কাৰণ হৈছে মই সৰু কালৰ বান্ধৱী এজনীক লগ কৰিব যাম, সিহঁতৰ ঘৰত যাম আৰু বহুদিন পিছত লগ কৰিব যাম, সেয়ে ভিডিঅ'টো কৰিছোঁ। আৰু মানে বহুদিন পিছত লগ পাই আমাৰ ৰিয়েকশ্যনটো কেনেকুৱা হয় তাকে আজি আপোনালোকক দেখুৱাম। আৰু এতিয়া সোনকালে যাওঁ, বতৰটো অকণমান বেয়া নাযাওঁ বুলি ভাবিছিলোঁ, কিন্তু তাই বেয়া পাব, মানে বহুত জোৰ কৰি মাতিছে, সেইকাৰণে আকৌ যাব ওলালোঁ। আৰু এয়া মই তাইৰ কাৰণে গিফ্ট লৈছোঁ, আৰু কাৰ কাৰণে আৰু এটা বস্তু আছে উঠাইছোঁ। আৰু এই অকণমানি কাপোৰযোৰ যে সেইদিনা কিনি আনিছিলোঁ, এইযোৰো কাৰ কাৰণে আনিছোঁ আপোনালোকে বাৰু ভিডিঅ'টো চাই থাকিলে কম। আৰু তাইৰ কাৰণে মই অকণমান কেকো লৈছোঁ, কাৰণ মই যিহেতু এতিয়া কেক বনাওঁ সেইকাৰণে এতিয়া সোনকালে গৈ থাকোঁ। আৰু আৰু ছাতি লৈ যাব লাগিব, আৰু এতিয়া ছাতি লৈ গৈ আছোঁ। এতিয়া গৈ আছোঁ, বহুত বেছি বৰষুণ দিয়া নাই, অকণমান অকণমান বৰষুণ দি আছে, আপোনালোকে এনেকৈ গম নাপাব। এই খালটোৰ ফালে চাওকচোন, পুখুৰীটোৰ ফালে দিয়াহ'লে গম পাব। দেখুৱাই আছোঁ ৰ'ব বেক কেমেৰাৰে। আৰু মোৰ মনটো বহুত বেছি ভাল লাগি আছে, কাৰণ তাইক মই বহুত দিন পিছত লগ পাম, আচলতে বহুত দিন নহয় বহু বছৰৰ পিছত লগ পাম। আৰু এতিয়া খোজকাঢ়ি যাব ওলাইছোঁ, আৰু আপোনালোকে চাগে মোৰ ভিডিঅ' চাই গম পায় ইমান বেছি মই খোজ নাকাঢ়োঁ আৰু খোজকাঢ়ি এনেকৈ নাযাওঁ, কিন্তু তাইক লগ কৰিবৰ কাৰণে ন মই আজি খোজকাঢ়ি যাবৰ কাৰণে একদম ৰেডি হৈছোঁ। আৰু অকলে যাম, ভাইটি নাই, আহিব খুজিছিলে কিন্তু আহিব নিদিলোঁ। এতিয়া গৈ থাকোঁ। এয়া অকণমান অকণমান বৰষুণ দি আছে, এতিয়া গৈ থাকোঁ। বহু দূৰ বাট নহয় বাৰু, হ'লেও ইমান কম দূৰো নহয়। আৰু এতিয়া যিহেতু ইমান ঘৰতে সোমাই থকা যায়, ইমান বেছি খোজ খোজ কাঢ়ি থকা নাযায়, সেইকাৰণে মানে ভাগৰ লাগে, নাজানো আৰু আৰু কেনেকৈ গৈ পাওঁ। ঠিক আছে বাৰু, এতিয়া ফাইনেলি মই লগ পাই গ'লোঁ আৰু আপোনালোকক দেখুৱাই দিওঁ। আৰু বহুত ভাল লাগিছে, দোকানৰ পৰা কিবা কিনি আনিলোঁ। আৰু এতিয়া গৈ থাকোঁ ইহঁতৰ ঘৰলৈ, মানে মোক অকণমান আগবঢ়াই নিব আহিছে, মোৰ মানে লাজ লাগিছে, ইমান বৰষুণ বতৰত মই আলহী খাব আহিছোঁ। এই বহুত জোৰ কৰাৰ কাৰণে আহিছোঁ, এনে নাহিলোঁ হয় হয়নে নহয়? নাহিলি কথা বেয়া হয়। আৰু এতিয়াতো আপোনালোকে গম পাইছে ইমান দিনৰ মূৰত লগ পাইছোঁ, আমাৰতো বহুত কথা ওলাই থাকিব, আৰু সেইকাৰণে আপোনালোকৰ লগত ইমান বেছি কথা কৈ নাথাকোঁ, আমি এতিয়া বহুত কথা পাতোঁ। মাইনাক দিম দে, মই লৈ যাম, দে মই পিন্ধি দিছে, মই লৈ যাম লৈ যা দে বাবু, তুমি পিন্ধাম এইটো মোৰ বান্ধৱী, বান্ধৱীলে মোৰ ফালৰ পৰা। বাবুই আদা খাইছেনে? দিয়া মই
আধা খাবা বাবু আধা খাবা ভালৰ খাবা দি দিবা দে আধা আধা খাবা না না আমি এতিয়া বুট খাই আছো বুট দিছে খাব আহিব আৰু এয়া কি কি আছে বাবু কি বাবু তুমি কি খাই ভাল পাবা খালি খালি আমি এতিয়া অকণমান ওলাই আহিছো ফটো উঠিবৰ কাৰণে আৰু বাবুক আপোনালোককতো চিনাকি কৰাই দিয়াই নাই জ্যোতিস্মিতাকহে অ' আৰু এই নামটোও কোৱা হোৱা নাই জ্যোতিস্মিতা এই নাম আৰু জ্যোতিস্মিতাকহে চিনাকি কৰাই দিছো আৰু জ্যোতিস্মিতাৰ এই বাবু হৈছে এইটো নে বাবু কোনটো তুমি কোনটো তুমি মাহী কোনটো মাহী কোনটো দেখাই দিয়া মাহীক দেখাই দিয়া হাঁহি দিয়াচোন তুমি হাঁহি দিয়া হাঁহি দিয়া কু হাঁহি দিয়া কু এই মৰম লগা মাকজনীৰ এইটো মৰম লগা বাবুনে হাঁহি দিয়াচোন হাঁহি দিয়া হাঁহি দিয়া আকৌ মই কেনেকৈ ভিডিঅ' কৰিছোঁ চাওকচোন মই বাবুক এখন হাতেৰে লৈ আছোঁ মই ল'ব লাগে অ' মই ল'ব লাগে অ' এখন হাতেৰে মই বাবুক লৈ আছিলোঁ আৰু এখন হাতেৰে ভিডিঅ' কৰি আছিলোঁ মানে